নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম আজি ভিডিঅ'টোত আমি মাইক্ৰ'ছফ্ট এক্সেলৰ এটা প্ৰেক্টিছ সেট আপোনালোকৰ আগত সলভ কৰিম য'ত নেকি ফ্ৰিকুৱেণ্টলি ইউজ যিমানখিনি ফাংচনছ থাকে এই গোটেইখিনি এই এক্সেল ছিটটোত ইমপ্লিমেণ্ট হ'ব কেনেকৈ ইমপ্লিমেণ্ট কৰিব লাগে এটা প্ৰেক্টিকেল প্ৰব্লেমত সেইটো আপোনালোকে আজি এই ভিডিঅ'টোত ভালকৈ দেখা পাব বুজিব পাৰিব চ' ভিডিঅ'টো শেষলৈকে চাব বহুতখিনি আপোনালোকৰ উপকাৰ হ'ব আৰু এই ভিডিঅ'টো মেইনলি যোনটো নেকি আগন্তুক ADRE কম্পিউটাৰ স্কিল টেষ্ট হ'ব সেইটো কাৰণে আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট বহুত বেনিফিট হ'ব সেইকাৰণে ভালকৈ চাই গৈ থাকিব এক্সপ্লেনেশ্যনবিলাক ভালকৈ বুজি ল'ব আৰু যদি কিবা ধৰণৰ ডাউট থাকে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত আমাক জনাব চ' আজি এই যিটো নেকি এক্সেল ছিটৰ প্ৰব্লেম এই এক্সেল ছিটটোৰ বা প্ৰেক্টিছ ছেটটোৰ যোনটো কুৱেশ্যন সেইটো মই আপোনালোকক বুজাই দিওঁ যে ইয়াত আমাৰ হাতত ডেটা আছে য'ত নেকি আমাৰ হাতত নাম আছে এজ জেণ্ডাৰ আৰু ইয়াৰে ডাটাটোৰ মেইন ইম্পৰ্টেঞ্চ হৈছে যে এই ডাটাটোৱে এটা ছাৰ্ভে কৰিছে ছাৰ্ভে কৰি কেনে কোনজন মানুহ কোনটো ৰিজনৰ বয়স কিমান তাৰপিছত ছেটিছফেকশ্যন লেভেল সুধিছে যেনিবা এটা প্ৰডাক্ট আছে সেই প্ৰডাক্টটোক লৈ কেনে ছেটিছফেকশ্যন লেভেল কেনেকুৱা তাৰপিছত ৰেকমেণ্ডেশ্যনত হৈছে কি যে মানে ৰেকমেণ্ড কৰিবনে নাই বেলেগক সেই গোটেইখিনি এই এক্সেল ছিটৰ ডেটাটোত আছে আৰু ইয়াৰে পিছত আমাক কিছুমান কুৱেশ্যনছ দিছে যোনবিলাক নেকি আমি ছল্ভ কৰিব লাগিব সেই কুৱেশ্যনছবিলাক আপোনালোকে স্ক্ৰীণত দেখা পাব ইয়াতে কুৱেশ্যনছ কিছুমান আছে এই কুৱেশ্যনছবিলাক বা ইনষ্ট্ৰাকশ্যনছবিলাক ফ'ল' কৰি কেনে আমি গোটেইখিনি ছল্ভ কৰিব লাগিব ঠিক আছে চ' ফাৰ্ষ্ট আমি আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো দিছে কি যে কেলকুলেট দ্য টোটেল ছেটিছফেকশ্যন স্ক'ৰ অফ অল ৰেছপণ্ডেণ্টছ চ' আমি আকৌ এক্সেল ছিটলৈকে আহিলোঁ ইয়াত ছেটিছফেকশ্যনৰ যোনটো কলিউম সেইটো হৈছে ই আৰু ইয়াত আমি এখন টেবুল বনাই লৈছোঁ আপোনালোকে নিজে বনাই ল'ব পাৰিব চ' ইয়াত টেবুলখনত আমি ফাৰ্ষ্ট যিটো নেকি আমাক কুৱেশ্যন সুধিছে যে টোটেল ছেটিছফেকশ্যন স্ক'ৰ কিমান বুলি সুধিছে কেলকুলেট দ্য টোটেল ছেটিছফেকশ্যন স্ক'ৰ আমি কেনেকৈ কৰিম সেইটো আমি লগাম ইকুৱেল টু ছাম SUM ব্ৰেকেট অ'পেন তাৰপিছত গোটেইখিনি টানি দিম মানে কলিউমটো E2ৰ পৰা E11লৈকে ব্ৰেকেট ক্ল'জ ইয়াত আমি কি পাই যাম টোটেল ছেটিছফেকশ্যন স্ক'ৰ নেক্সট কুৱেশ্যনটোত কি সুধিছে ইউজ অফ এভাৰেজ তাত সুধিছে যে ফাইণ্ড দ্য এভাৰেজ স্ক'ৰ অফ ৰেছপণ্ডেণ্টছ এভাৰেজ স্ক'ৰ কিমান দিছে চ' এভাৰেজৰ ফাংচনটো ইউজ কৰিব লাগিব এভাৰেজৰ ফাংচনটো কেনেকুৱা এভাৰেজ ব্ৰেকেট অ'পেন আকৌ E2ৰ পৰা E11লৈকে যাব ব্ৰেকেট ক্ল'জ এণ্টাৰ কৰি দিলে আমি পাই যাম এভাৰেজ ছেটিছফেকশ্যন স্ক'ৰ কিমান তাৰপিছত নেক্সট কুৱেশ্যনটো কি সুধিছে নেক্সট কুৱেশ্যনটোত সুধিছে যে কাউণ্ট দ্য নাম্বাৰ অফ ৰেছপণ্ডেণ্টছ হু গেভ এ ছেটিছফেকশ্যন স্ক'ৰ অফ 5 চ' 5 কিমানজন মানুহে দিছে সেইটো আমি কাউণ্ট কৰিব লাগে সেইটো কাৰণে আমি কোনটো ফাংচন ইউজ কৰিব লাগিব এবাৰ আপোনালোকে নিজে ভাবি চাওক চ' আমি কাউণ্ট ইফ আৰু কাউণ্টৰ ডিফাৰেঞ্চটো কি কাউণ্টে জাষ্ট গুণটি কৰি গৈ থাকে কাউণ্ট ইফে এটা কণ্ডিশ্যন লগাই দিয়ে চ' ফাৰ্ষ্ট আমি ৰেঞ্জটো ছিলেক্ট কৰিব লাগিব ৰেঞ্জটো কিমান হ'ব ইয়াত কুৱেশ্যনটো কি সুধিছে হু গেভ এ ছেটিছফেকশ্যন স্ক'ৰ অফ 5 চ' আমি ইউজ কৰিব লাগিব E2ৰ পৰা E11লৈকে আকৌ আৰু কণ্ডিশ্যনটো হৈছে যে ইয়াতে যিটো স্ক'ৰ হ'ব সেই স্ক'ৰটো কিমান হ'ব লাগে কুৱেশ্যনটোত 5 চ' 5 কোনে কোনে দিছে সেইটো আমি কাউণ্ট কৰিব লাগে চ' 5 বুলি লিখি দিলোঁ ব্ৰেকেট ক্ল'জ চ' সেইটো কৰি দিয়াৰ লগে লগে আমি কিমান পাম 3 চ' একচুৱেলি 3জন মানুহে 5 স্ক'ৰ দিছে সেইটো আমি এই কুৱেশ্যন বা এই ইনষ্ট্ৰাকশ্যনটো ছল্ভ কৰি কিনে আমি পালোঁ ইউজিং কাউণ্ট ইফ অ'কে নেক্সট কুৱেশ্যনটোত কি কৈছে যে হু উড ৰেকমেণ্ড দ্য ছাৰ্ভিচ এনচাৰ্ড য়েছ চ' ইয়াত এফ কলিউমটোত আছে কি যে ৰেকমেণ্ড কৰিছেনে নাই ইয়াতে য়েছ আৰু ন' হিচাপত লিখা আছে আমাক লাগে কি আমাক লাগে কোনে কোনে ৰেকমেণ্ড কৰিব মানে আমাক লাগে য়েছ কোনে কোনে দিছে চ' এগেইন কাউণ্ট ইফ কণ্ডিশ্যনটো আমি লগাব লাগে ফ্ৰম F12 টু F11 কণ্ডিশ্যনটো কি য়েছ থাকিব লাগে YES অ'কে য়েছ থকা যিমানকেইটা আছে সেইটো আমাক লাগে এণ্টাৰ 7 চ' 7জন মানুহে 1 2 3 4 5 6 7 চ' 7জন মানুহে এই ছাৰ্ভিচটো ৰেকমেণ্ড কৰিছে বাই সেইং য়েছ চ' ইয়ালৈকে আমাৰ কুৱেশ্যনটো হ'ল নেক্সট ক্ৰিয়েট এ নিউ কলিউম টু ডিছপ্লে হাই ছেটিছফেকশ্যন ইফ দ্য ছেটিছফেকশ্যন স্ক'ৰ ইজ গ্ৰেটাৰ দেন 4 আদাৰৱাইজ ডিছপ্লে ল' ছেটিছফেকশ্যন অ'কে চ' ইয়াতে কি কৈছে যে এটা কলিউম বনাব দিছে আমাৰ অলৰেডি বনোৱা আছে আৰু কলিউমটোত কি হ'ব লাগে যে যদি ছেটিছফেকশ্যন স্ক'ৰটো যদি গ্ৰেটাৰ দেন 4 হয় গ্ৰেটাৰ দেন অৰ ইকুৱেল টু নহয় গ্ৰেটাৰ দেন 4 তেতিয়া হাই ছেটিছফেকশ্যন আৰু নহ'লে ল' ছেটিছফেকশ্যন চ' আমি ফৰ্মুলাটো কেনেকুৱা লগাম আকৌ আহিলোঁ এক্সেল ছিটলৈকে ইয়াত ফৰ্মুলাটো কি হ'ব ইকুৱেল টু ইফ অ'কে চ' ইফ হ'ব ফৰ্মুলাটো বা ফাংচনটো ইফত এতিয়া আমাৰ যোনটো নেকি আমি যোনটো নেকি কলিউমৰ ওপৰত জাজমেণ্টটো দিম সেই কলিউমটো হৈছে কোনটো ই চ' আমি ইয়াতে ছিলেক্ট কৰিম E2
ইটো কিমান হ'ব লাগে গ্ৰেটাৰ দেন 4 তেতিয়া যেতিয়া নেকি এই কণ্ডিশ্যনটো ট্ৰু হ'ব মানে ইটো যদি 4তকৈ গ্ৰেটাৰ হয় তেতিয়াহ'লে আমি কি হিচাপত আউটপুট পাব লাগে হাই ছেটিছফেকশ্যন সেইটো আমি পাব লাগে অ'কে নেক্সট সেইটো হৈছে যদি ট্ৰু হয় তেতিয়াহ'লে হাই ছেটিছফেকশ্যন কিন্তু যদি ফল্ছ হয় তেতিয়া আমি কি পাব লাগে তেতিয়া আমি পাব লাগে ল' ছেটিছফেকশ্যন অ'কে চ' এতিয়া আমি ইণ্টাৰ মাৰি দিলোঁ ইয়াত পালোঁ আমি ল' ছেটিছফেকশ্যন কিয় কাৰণ কি ইয়াতে ছেটিছফেকশ্যন দিছে কিমান 4 আমাক লাগে কি গ্ৰেটাৰ দেন 4 মানে মিনিমাম 5 হ'বই লাগিব আৰু মেক্সিমাম স্ক'ৰো 5 হয় চ' নেক্সট ইমিডিয়েট যিটো নেকি ৰ' আছে তাত কি আহিব লাগে হাই ছেটিছফেকশ্যন আহিছে তাই নেক্সটত কি আহিব লাগে ল' ছেটিছফেকশ্যন আহিব লাগে কাৰণ কি 3 আছে আহিছে চ' বেচিকেলি আমাৰ কণ্ডিশ্যনটো ট্ৰু হৈছে আমি আৰু যেনেকৈ টানি দিম তেতিয়াহ'লে গোটেইকেইটাৰ কাৰণে পাই যাম ঠিক আছে চ' কেনেকৈ আমি ইফ লগালোঁ আপোনালোকে বুজি পালে কিমান ধুনীয়াকৈ ইফ লগাই কেনে আমি এটা কণ্ডিশ্যন ইমপ্লিমেণ্ট কৰিলোঁ নেক্সট ইয়াতে হৈছে নেক্সট হৈছে ইউজ অফ এণ্ড ইয়াতে কি দিছে যে আইডেণ্টিফাই ৰেছপন্স হু আৰ ফ্ৰম দ্য নৰ্থ ৰিজন এণ্ড গেভ এ ছেটিছফেকশ্যন স্ক'ৰ অফ 5 অ'কে চ' ইয়াত কি হৈছে ইয়াত দুটা কণ্ডিশ্যন লগাব দিছে এতিয়া ইয়াৰে মাজত কৈ দিওঁ যে আপোনালোকে যদি এনেকুৱা ধৰণৰ আৰু প্ৰেক্টিছ ছেটছ বা মক টেষ্ট বিচাৰে তেতিয়াহ'লে আমাৰ এটা এপ লঞ্চ কৰিছোঁ ৰিচেণ্টলি যিটো নেকি নাম প্ৰাইম এডুকেশ্যন আছাম বুলি প্লে ষ্ট'ৰত পোৱা যাব আপোনালোকে লিংকটো ডেছক্ৰিপশ্যন বক্সত পাব সেই এপটোত আমি এটা কোৰ্চ লঞ্চ কৰিছোঁ সেই কোৰ্চটোত আপোনালোকে এনেকুৱা ধৰণৰ আৰু প্ৰেক্টিছ ছেট আৰু মক টেষ্ট পাব লগতে কিছুমান ভিডিঅ' লেচনছো আছে এটা ডেডিকেটেড হোৱাটছএপ গ্ৰুপো আছে য'ত নেকি আপোনালোকে ডাউট ছলভিঙৰ কাৰণে ইউজ কৰিব পাৰিব তাত এটা কমিউনিটি আছে য'ত বহুত ষ্টুডেণ্টছে একেলগে নিজৰ ডাউটছবিলাক ক্লিয়াৰ কৰে অ'কে লগতে এটা হোৱাটছএপ গ্ৰুপো আছে সেইটো আপোনালোকে জইন কৰিব পাৰে ডেছক্ৰিপশ্যন বক্সত গোটেইখিনি পাই যাব এবাৰ ডেছক্ৰিপশ্যন বক্সটো নিশ্চয় চাব চ' আহিলোঁ কুৱেশ্যনটোলৈকে ঘূৰি কণ্ডিশ্যন 1 চ' কণ্ডিশ্যন 1ত আমাৰ কণ্ডিশ্যনটো কি হৈছে যে আমি এন লগাব লাগিব কিয় কাৰণ কি দুটা কণ্ডিশ্যন দিছে আৰ ফ্ৰম দ্য নৰ্থ ৰিজন এণ্ড গেভ এ ছেটিছফেকশ্যন স্ক'ৰ অফ 5 চ' আমি এতিয়া এনটো কেনেকৈ লগাম চ' আমি আকৌ এক্সেললৈকে ঘূৰি আহিলোঁ আহি কেনে ইয়াতে আমি প্ৰথমতে কি হ'ব কোনটো কণ্ডিশ্যন ইউজ কৰিব লাগিব এণ্ড চ' এণ্ড ইউজ কৰিলোঁ কণ্ডিশ্যনটো আৰু এবাৰ চাই লৈছোঁ আৰ ফ্ৰম দ্য চাউথ চ' কি হ'ব লাগিব যে যিটো নেকি D2 কলিউম তাতে চাউথ পাব লাগিব অ'কে আৰু এটা কণ্ডিশ্যন কি দিছে অৰ স্ক'ৰ্ড 4 অৰ হায়াৰ ইন ছেটিছফেকশ্যন 4তকৈ বেছি স্ক'ৰ দিছে চ' যদি স্ক'ৰৰ ৰেঞ্জটো কি হ'ব D2 মানে E2 আৰু সেইটো কিমান হ'ব লাগিব গ্ৰেটাৰ দেন 4 মানে গ্ৰেটাৰ দেন 4 বা ইকুৱেল টু 5 ঠিক আছে ব্ৰেকেট ক্ল'জ চ' ইয়াত আমি কি পাই যাম ফল্ছ এবাৰ কণ্ডিশ্যনটো চেক কৰি লওঁ ইয়াতে নৰ্থ আৰু ইয়াতে 4 চ' এই কণ্ডিশ্যনটো অভিয়াছলি ফল্ছ আহিব তাৰপিছত এই কণ্ডিশ্যনটোত কি আহিব লাগে নিজে গম পাব ট্ৰু আহিব লাগে চ' ট্ৰু আহিছে গোটেইখিনি আমি যদি এনেকৈ টানি দিম গোটেইকেইটা কণ্ডিশ্যনৰ আমি ৰিজাল্টটো পাই যাম ঠিক আছে কুৱেশ্যনটোত কি দিছে আইডেণ্টিফাই ৰেছপণ্ডেঞ্চ বুলি কৈছে আমি কেনেকৈ ৰেছপণ্ডেঞ্চটো আইডেণ্টিফাই কৰিব পাৰিম যদি আমি ইয়াতে ফিল্টাৰ লগাওঁ আমি যদি ইয়াতে ফিল্টাৰ লগাই দিওঁ তেতিয়া আমি ইয়াত অকল ট্ৰু কোনে কোনে দিছে সেই ফিল্টাৰেশ্যনটো কৰি কেনে আমি উলিয়াই ল'ব পাৰিম কোনে কোনে এই কণ্ডিশ্যনটো ফুলফিল কৰে ঠিক আছে চ' মই জাষ্ট এটা বুজাই দিছোঁ আইডেণ্টিফাই কেনেকৈ কৰে আৰু নেক্সট এতিয়া আমি কণ্ডিশ্যন 2লৈকে আগবাঢ়িম কণ্ডিশ্যন 2টোত হৈছে কি যে আৰ বিল' 30 years অফ এজ এণ্ড উড ৰেকমেণ্ড দ্য ছাৰ্ভিচ বিল' 30 years আৰু ৰেকমেণ্ড কৰিব লাগে এগেইন এণ্ড কণ্ডিশ্যনটো লাগিব বিল' 30 years হ'ব লাগে চ' এইটো কিমান হ'ব লাগিব লেছ দেন 30 হ'ব লাগে এণ্ড উড ৰেকমেণ্ড দ্য ছাৰ্ভিচ মানে ইয়াতে আমি কি পাব লাগে য়েছ পাব লাগে YES অ'কে ব্ৰেকেট ক্ল'জ ইয়াতে আমি ট্ৰু পালোঁ চ' 30তকৈ তলতো হয় লগতে ৰেকমেণ্ড কৰিছে য়েছ চ' এই কণ্ডিশ্যনটো ট্ৰু আহিব চিমিলাৰলি আমি যদি আইডেণ্টিফাই কৰিব লাগে আমি কি কৰিম ফিল্টাৰ আউট কৰিলে আমি আইডেণ্টিফাই কৰি ল'ব পাৰিম নেক্সট কণ্ডিশ্যন 3টো কি দিছে কি যে আইডেণ্টিফাই ৰেছপণ্ডেঞ্চ হু আৰ ফ্ৰম দ্য চাউথ অৰ মানে যিকোনো এটা কণ্ডিশ্যন ফুলফিল হ'লেই হ'ল ইয়াৰে আগত যিটো এণ্ড আছিল তাতে দুটা হ'ব লাগিব মানে দুটা কণ্ডিশ্যন ফুলফিল হ'লে ট্ৰু আহিব বাট অৰত কি হ'ব যিকোনো এটা যদি ফুলফিল হৈ যায় তেতিয়াহ'লে কণ্ডিশ্যনটো ট্ৰু আহিব লাগে ইয়াত কি দিছে আৰ ফ্ৰম দ্য চাউথ অৰ স্ক'ৰ্ড 4 অৰ হায়াৰ ইন ছেটিছফেকশ্যন অ'কে কুৱেশ্যনটোলৈকে ঘূৰি গৈছোঁ আৰ ফ্ৰম দ্য চাউথ চ' আমি ফাংচন কোনটো ইউজ কৰিম অৰটো ইউজ কৰিম ৰিজন কি হ'ব লাগে চাউথ হ'ব লাগে অ'কে আৰু এটা কণ্ডিশ্যন কি আছিলে স্ক'ৰ্ড 4 অৰ হায়াৰ ইন ছেটিছফেকশ্যন মানে এই কণ্ডিশ্যনটো গ্ৰেটাৰ দেন 4 হ'ব লাগে এতিয়া ইয়াত নৰ্থ হৈছে আৰু ইপিনে 4 মানে দুয়োটাই যিহেতু ফুলফিল হোৱা নাই কি আহিব লাগে আউটপুট ফল্ছ চ' ফল্ছ আহিছে
নেক্সটটোত কি আহিব লাগে ট্ৰু আহিব লাগে ট্ৰু আহেনে নাই চাওঁ ট্ৰু আহিছে তো তেনেকৈ যদি গোটেইকেইটা আপুনি কণ্ডিশ্যন যদি এবাৰ চেক কৰে ডেফিনেটলি পাব যে গোটেইকেইটা কণ্ডিশ্যনে ফুলফিল হৈ আছে নেক্সট কণ্ডিশ্যন 4 কণ্ডিশ্যন 4 কি কৈছে উড ৰেকমেণ্ড দ্য ছাৰ্ভিচ অৰ গিভ এ ছেটিছফেকশ্যন স্ক'ৰ অফ এটলিষ্ট 4 এই চেণ্টেঞ্চবিলাক বা গ্ৰামাৰখিনি ইংলিছখিনি ভালকৈ এবাৰ পঢ়ি যাব কি কৈছে গ্ৰেটাৰ দেন কৈছে এটলিষ্ট কৈছে তো এটলিষ্ট বুলি কোৱাৰ লগে লগে কি চেঞ্জেছ আহিব কণ্ডিশ্যনটোত সেইবোৰ লৈ কেনে আপোনাৰ গোটেই কুৱেশ্যনটোৰ বা এনচাৰটোৰে চেঞ্জ হৈ যাব ঠিক আছে চ' ইয়াত নেক্সট কুৱেশ্যনটোত কি কৈছে উড ৰেকমেণ্ড দ্য ছাৰ্ভিচ চ' আমি ফাৰ্ষ্ট কণ্ডিশ্যনটো লগালোঁ ৰেকমেণ্ড কৰিছেনে নাই সেইটো কাৰণে আমি আকৌ কি ল'ব লাগিব অৰ ইয়াত ৰেকমেণ্ড কৰিছেনে নাই সেইটো হৈছে F2 হ'ব লাগে কি য়েছ নেক্সট কণ্ডিশ্যনটো কি কৈছে যে স্ক'ৰ এটলিষ্ট 4 চ' এটলিষ্ট 4 যদি কয় তেতিয়াহ'লে ইটো গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 4 এই কণ্ডিশ্যনটো ফুলফিল হ'ব লাগে গ্ৰেটাৰ দেন অৰ ইকুৱেল টু এণ্টাৰ ট্ৰু পাইছোঁ ক্ৰছ চেক কৰি চাওঁ কণ্ডিশ্যনটো কি যে F2 য়েছ হ'ব লাগে হৈছে চ' অলৰেডি ট্ৰু আহিব আৰু ছেকেণ্ড কণ্ডিশ্যনটো ফুলফিল হৈছে চ' আমি যেতিয়া নেকি গোটেইখিনি টানি দিম একেলগে তেতিয়াহ'লে বাকীকেইটাও চেক কৰি ল'ব পাৰিম চ' এটা আমি ফল্ছ ষ্টেটমেণ্ট এটা চেক কৰি চাওঁ কিয় ফল্ছ আহিল F4ত য়েছ আহিব লাগে ন' আহিছে একচুৱেলি ন' আছে আৰু E4ত 3 আছে চ' এটা কণ্ডিশ্যনো ফুলফিল হোৱা নাই দেখি এই কণ্ডিশ্যনটো ফল্ছ আহিছে আশা কৰিছোঁ বুজি পাইছে বেছি টান নহয় বাট ফৰ্মুলাকেইটা যদি ইমপ্লিমেণ্ট কৰিব এবাৰ ভালকৈ শিকি লয় তেতিয়াহ'লে আৰু প্ৰব্লেম নাহে তাৰপিছত আহিছে ইউজ অফ নট ইয়াতে কি দিছে ফাইন ৰেছপণ্ডেণ্টছ হু আৰ নট ফ্ৰম দ্য নৰ্থ ৰিজন অ'কে এই কণ্ডিশ্যনটো বুজিবৰ কাৰণে ফাৰ্ষ্ট আপোনালোকৰ মাইণ্ডত কুৱেশ্যনটো ক্লিয়াৰ হ'ব লাগে যে আমাক এনেকুৱা ধৰণৰ ৰেছপণ্ডেণ্ট লাগে হু আৰ নট ফ্ৰম দ্য নৰ্থ ৰিজন মানে যেতিয়া নেকি নৰ্থ পাওঁ তেতিয়াহ'লে কি হ'ব লাগে তেতিয়াহ'লে ফল্ছ হ'ব লাগে কাৰণ কি নৰ্থৰ হ'ব নালাগে নৰ্থৰ যদি হ'ব নালাগে মানে নৰ্থ পোৱাৰ লগে লগে আমি ফল্ছ পাব লাগে বাকী কণ্ডিশ্যনত আমি ট্ৰু পাব লাগে চ' সেইটোৰ কাৰণে আমি কি ইউজ কৰিব লাগিব কোনটো ফাংচন আমি ইউজ কৰিব লাগিব নট চ' নট ইউজ কৰিলোঁ ৰিজনৰ চেলটো হৈছে এইটো ইয়াত আমি কি পাব লাগে নৰ্থ আৰু নৰ্থ পালে এইটো ফল্ছ হ'ব লাগে আশা কৰিছোঁ বুজি পাইছে এবাৰ নিজৰ মাইণ্ডৰ ভিতৰত ক্লিয়াৰ হৈ ল'লে ধুনীয়াকৈ লজিকটো ক্লিয়াৰ হ'ব এণ্টাৰ ইয়াতে যিহেতু নৰ্থ পাইছোঁ চ' ইয়াতে ফল্ছ আহিছে চাউথ পালে ট্ৰু আহিব লাগে চাউথ পালে ট্ৰু আহিছে চ' আশা কৰিছোঁ ইয়ালৈকে বুজি পাইছে আৰু এবাৰ কৈ দিব বিচাৰিছোঁ যে আমাৰ এটা এপ আছে প্ৰাইম এডুকেশ্যন এপ তাত এনেকুৱা ধৰণৰ ধুনীয়া আপোনালোকে প্ৰেক্টিছ ছেট মক টেষ্ট পাব য'ত নেকি আপোনালোকে চেলেঞ্জ ফিল কৰিব এনেকুৱা ধৰণৰ এক্সেল প্ৰব্লেম ছল্ভ কৰিব ইভেন মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট প্লাছ ৱৰ্ডৰো একেলগে প্ৰেক্টিছ ছেট প্লাছ মক টেষ্ট দিয়া আছে আৰু হোৱাটছএপ গ্ৰুপ এটাও আছে সেইটো আপোনালোকে জইন কৰিব পাৰিব ডেছক্ৰিপশ্যন বক্সত গোটেইখিনি লিংক পাই যাব ঠিক আছে নেক্সট কনকেটনেট এতিয়া কনকেটনেটৰ কামটো কি ক্ৰিয়েট এ নিউ কলিউম ডেট কম্বাইনছ দ্য নেম এণ্ড ৰিজন ইনটু এ ছিংগল ষ্ট্ৰিং এক্সাম্পল আৰৱ শৰ্মা ডেছ নট অ'কে চ' কনকেটনেটে কেনেকৈ কাম কৰিব চ' কনকেটনেট চ' এইটো মনত ৰাখিব কনকেটনেটৰ স্পেলিংটো কনকেটনেটৰ ফৰ্মুলা ফাংচনটো দেখিব এনেকুৱা আমাক কি কৈছে যে ফাৰ্ষ্ট নেম আহিব লাগে কমা এটা হাইফেন আহিব লাগে চ' স্পেচ দি কেনে হাইফেন স্পেচ দেখিব ধুনীয়া হ'ব স্পেচ দিলে ক্ল'জ তাৰপিছত নেক্সট আমাৰ কি আহিব লাগে ৰিজন চ' ৰিজন আৰু ব্ৰেকেট ক্ল'জ এণ্টাৰ ধুনীয়াকৈ আহি গৈছে আৰৱ শৰ্মা হাইফেন নৰ্থ আমি টানি দিয়াৰ লগে লগে বাকীটো পাই যাম মীৰা আয়াৰ চাউথ তেনেকৈ গোটেইখিনি পাই গ'লোঁ চ' ইয়াতে আমাৰ এই এক্সাৰচাইজটো সম্পূৰ্ণ হ'ল আৰু যেনেকৈ দেখিছে আপোনালোকে এতিয়া আমি গোটেইকেইটা ফাংচনে ইয়াতে ইউজ কৰিলোঁ কেনেকৈ কি ধুনীয়াকৈ আমি ইমপ্লিমেণ্ট কৰিলোঁ আৰু যদি ভালকৈ বুজি পোৱা নাই তেতিয়াহ'লে আৰু এবাৰ চাই ল'ব নিশ্চয় বুজি পাব যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লগৰ মাজতো শ্বেয়াৰ কৰিব লাইক এটা দি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ ডেফিনেটলি লাভ হ'ব ঠিক আছে চ' থেংক ইউ